Rajya drutogotit corona akrantor sankhya briddhi puar samantral koi chikitsalayor pra release diya hoise husto hua lokhokolok chikitsalayor pra ulaye husto hua lokhokole usma prashongkha kore chikitsok aru chikitsakormi hokolok anhate corona akranto hoi chikitsadin hoi thoka somoyote doctor lithi kese chikitsa pradan korisil an covid rogik Rajya drutogotit briddhi paise corona akrantor sankhya আৰু তাৰ সমান্তৰালকৈ চিকিৎসাধীন হৈ সুস্থ হৈ উঠা কৰোনা আক্ৰান্তসকলক চিকিৎসালয়ৰ পৰা ৰিলিজ কৰি দিয়া হৈছে বুধবাৰৰ দিনটোত কোভিড আক্ৰান্ত হৈ চিকিৎসাধীন হোৱা 7 জনকৈ ৰোগীক ৰাজ্যৰ বিভিন্ন কোভিড চিকিৎসালয়ৰ পৰা ৰিলিজ কৰি দিয়া হয় আৰু সুস্থ হৈ উঠা 7 গৰাকীৰ ভিতৰত আছে যোৰহাটৰ দুগৰাকী মহিলা আৰু জিএমচিএইচৰ চিকিৎসক ডক্টৰ লিথিকেশ সুস্থ হৈ চিকিৎসালয়ৰ পৰা উভতাৰ পথত কোনোবাই যদি আবেগিক হৈ সকলো টুকিছে আন কোনোৱে আকৌ ধন্যবাদ জনাইছে চিকিৎসক আৰু চিকিৎসাকৰ্মীক আৰু মহামাৰী কৰোনাত আক্ৰান্ত হৈ সুস্থ হৈ উঠি ঘৰলৈ যাবলৈ ওলাই এনেদৰে আবেগত উচুপি উঠিল যোৰহাটৰ কৰোনা আক্ৰান্ত মামু বৰা আৰু পৰিস্মিতা দত্তকলিতাই জিলা উপায়ুক্ত গামোচা পিন্ধাইছে তেওঁলোকক এটা উপহাৰ দিছে এটা অতি আনন্দৰ মুহূৰ্ত আনন্দৰ অশ্ৰু ওলাইছে এই মুহূৰ্তত সম্পূৰ্ণ সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰলৈ যাবলৈ ওলাই আবেগিক হৈ চকুলো টুকিলে দুয়োগৰাকী মহিলাই যোৰহাট মেডিকেল কলেজৰ সকলো ষ্টাফকে প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ মই সুপাৰিণ্টেণ্ট মেমক ধন্যবাদ জনাম মজলালৈ বাইদেউক ইমান দিগদাৰ কৰিলোঁ মই এনিটাইম ফোন কৰি থাকোঁ বাইদেউ আমি ভাল পাইছোঁ নাই আমাৰ ৰিপৰ্ট কি আহিছে বাইদেউ ফোন কৰা অকণমান দেৰি হ'লে মই বাৰে বাৰে ফোন কৰি বাইদেউক আমনি কৰি আছিলোঁ বাইদেউ প্ৰত্যেকটো মুহূৰ্ততে আমাক সান্তনা দিছিলে তোমালোক বহুত ভাল হৈছে আৰু সোনকালে ভাল হ'বা ঘৰলৈ যাবলৈ মন আছে যি ভালকৈ খোৱা বোৱা কৰা ভালকৈ থাকিবা বাইদেউ আমাক চবমতে সান্তনা দিছিল বাইদেউ মাতটো শুনিয়ে আমি ভাল হৈছোঁ যেন অনুভৱ কৰিছিলোঁ এই মুহূৰ্ততে মই বাইদেউ টকাও ধন্যবাদ জনাবলৈ মোৰ ভাষা নাই ছাৰ বহুত ধন্যবাদ জনাইছোঁ বাইদেউহঁতে চব সময়তে আমাক খবৰ ৰাখিছিল বাইদেউ মানে যিখিনি মোক হেৰি পোৱাটো বাদে মোৰ ল'ৰাটোক আজি মই এবছৰ মাকজনী ঘৰখনত নাই আজি দেখা নাই এবছৰ মোৰ ঘৰখন আৰু তেনেকুৱা অৱস্থাত মোৰ ল'ৰাটোক যিখিনি মানে বাইদেউ দায়িত্ব লৈছে যিখিনি মানে দিছে ভৰণ পোষণ যিখিনি কৰিছে মানে বাইদেউলৈ অশেষ ধন্যবাদ থাকিল দুয়োগৰাকী মহিলাৰ শৰীৰত যেতিয়া কোভিড 19 পজিটিভ পোৱা গৈছিল সেই সময়তেই তেওঁৰ পৰিয়ালৰ লোকক সাঙুৰি একাংশ সংবাদ মাধ্যমে প্ৰচাৰ কৰিছিল নেতিবাচক বাতৰি আমি যেতিয়া প্ৰথম দিনা মেডিকেল কলেজত এডমিট হৈছোঁ পেচেণ্ট হিচাপে সেইদিনাখন আমাক ঘৰত যিখিনি মানে পৰিস্থিতি কৰিলে সেইখিনি কাৰণে আমি অত্যন্ত দুখ পাইছিলোঁ বেলেগ পেচেণ্টৰ ক্ষেত্ৰত যাতে এইটো নহয় যেতিয়াই আমি মোবাইলটো অন কৰিছিলোঁ তেতিয়াই মিডিয়াত মানে মিছা কিছুমান সংবাদ দিছিল আমাৰ ঘৰত আমাৰ পৰিয়ালৰ মানুহে আমাক লগ কৰিছে আমুক কৰিছে সেইখিনি সম্পূৰ্ণ মিছা আছিল আৰু সেইখিনি কাৰণেহে আমি বেছি কষ্ট পাইছিলোঁ কিন্তু আমি কোভিড 19ৰ পেচেণ্ট হৈও মানে সিমান কষ্ট পোৱা নাছিলোঁ বাইদেউহঁতে যিমান সাহ দিছিল আমাক প্ৰত্যেক মুহূৰ্ততে ফোন কৰি আমাক যিটো সাহ দিছিল আমি তেতিয়াই জানিছিলোঁ যে আমি সোনকালে ভাল হ'ম নিজকে কোভিড 19 পজিটিভ বুলি গম পোৱাৰ পিছত কেনে অনুভৱ আহিছিল মনলৈ আমি কোভিড 19ৰ মই প্ৰথমতেতো গমেই পোৱা নাছিলোঁ মোৰ ৰিপৰ্টত যে পজিটিভ আহিছিল বাইদেউ আৰু ড্ৰাইভাৰজনৰ বুলিয়েই জনাইছিল মইতো তেতিয়া শুই আছিলোঁ তাৰপৰা যেতিয়া সাৰ পাইছোঁ বাইদেউ আমাৰ ৰুমত গৈছে ছুপাৰিণ্টেণ্ট বাইদেউ গৈ পেলাই কৈছে যে পৰিস্মিতা আৰু মামু এইফালে আহা তোমালোকক অকণমান দিগদাৰ পাইছে সেইকাৰণে বেলেগ এটা ৰুমত ৰাখিম মই তেতিয়াহে গম পাইছিলোঁ যে মই যে পেচেণ্ট আৰু মোৰ যে পজিটিভ ওলাইছে বুলি মই শুয়ে আছিলোঁ এতিয়া ভয় নালাগে আৰু এতিয়া মানে এইটোৱেই যে সাহসত থাকিব লাগিব আৰু যদি বিশেষকৈ চবেই যদি গাইড দিয়ে মানে বহুত পটককৈ ভাল হ'ব তেওঁলোক আমি যেনেকৈ ভাল হৈছোঁ তেওঁলোকো অতি সোনকালে ভাল হ'ব আৰু ইয়াত যেতিয়া যিকেইজন পেচেণ্ট আছে আমাৰ লগত আছিলে সিহঁতিও অতি সোনকালে ভাল হ'ব মানে আমি মানে গোটেইখিনি মিলি চানা ভুজিয়াৰ পৰা ধৰি যিখিনি বাইদেউ যোগাৰ দিছিলে চব মিলিজুলি খাইছিলোঁ ইফালে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰাও ৰিলিজ কৰি দিয়া হয় কৰোনা আক্ৰান্ত চিকিৎসক ডক্টৰ লিথিকেশক সম্পূৰ্ণ সুস্থ হৈ উঠাৰ পিছত জিএমচিএইচৰ পৰা ৰিলিজ দিয়া হয় ডক্টৰ লিথিকেশক জিএমচিএইচৰ কোভিড ৱাৰ্ডত চিকিৎসাধীন হৈ থকাৰ সময়তো ডক্টৰ লিথিকেশে তেওঁ ৱাৰ্ডত চিকিৎসাধীন হৈ থকা অন্যান্য পজিটিভ ৰোগীসকলৰ যথেষ্ট যতন লৈছিল নিজে অসুস্থ হৈও পজিটিভ ৰোগীসকলৰ বিভিন্ন খা খবৰ ৰাখিছিল ডক্টৰ লিথিকেশে আৰু তেওঁৰ এই সেৱাৰ মনোভাৱক উচ্চ প্ৰশংসা কৰিছে জিএমচিএইচৰ অধীক্ষক ডক্টৰ ৰমেন তালুকদাৰে তেখেত নিজে ৰোগী হোৱাৰ পিছতো তেখেতে যেতিয়া ৱাৰ্ডত আছিল তাত থকা যিবিলাক পজিটিভ পেচেণ্ট আছিল
তেওঁলোকৰ খবৰ লৈছিল আৰু আনকি আমিও কেতিয়াবা যদি কিবা প্ৰয়োজন হয় তেওঁক কৈছিলোঁ আৰু তেওঁ বিনা দ্বিধাই সেই ৰোগীসকলৰ বিষয়ে তেওঁ আমাক জনাইছিল বা কেতিয়াবা যদি কিবা দৰকাৰ হয় তেওঁ ওচৰলৈ গৈ সুধিছিল গতিকে সঁচাকৈ তেনেকুৱা মানে ডক্টৰ আমি সঁচাকৈ আমি ধৰক চবেই আমি ফিল কৰিছোঁ যে অতি মানে প্ৰশংসনীয় আৰু আমি প্ৰত্যেকজন চিকিৎসকে তেনেকুৱা পদক্ষেপ ল'ব লাগে আৰু তেওঁ এজন আক্ৰান্ত হোৱাৰ পিছতো তাত থকা ৰোগীসকলক বিষয়ে চোৱা বা অৱগত হোৱাটো বা আমাৰ কিবা দৰকাৰ হ'লে তেওঁ আমাক জনোৱাটো সেইটো নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ বিষয়। চিকিৎসালয়ৰ পৰা ৰিলিজ লৈ হোটেললৈ ৰাওনা হোৱাৰ সময়ত ডক্টৰ লিথিকেছে চিকিৎসাকালত সকলোৱে আগবঢ়োৱা সাহসৰ্য আৰু সহযোগিতাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰে। I'm perfectly all right now. I was taken care of very well in the hospital. I'm very thankful to all the doctors, all the ward boys who worked for me, all the nurses and everyone who has taken care of me. And I will be joining the duty after one year. Camera person Paula aru Ganesh Mandalor hoite Jorhatar pura Prodeep Bora aru Guwahatir pura Sanuk Hazorika News Live.